এটা গড়কাপ্তানি পথে ইতিমধ্যে জলাকোৱা খুৱাইছে গহপুৰ নগৰবাসীক। মই বৰ্তমান উপস্থিত আছোঁ গহপুৰ নগৰৰ 3 নং ৱাৰ্ডত আৰু কেমেৰা পাৰ্চন সহযোগী আছে, মই দেখুৱাবৰ কাৰণে কৈছোঁ। আৰু ইতিমধ্যে গড়কাপ্তানি পথটো ইতিমধ্যে জৰাজীৰ্ণ পায় হৈছে আৰু গাঁতৰ সৃষ্টি হৈছে আৰু পথচাৰীয়ে ইতিমধ্যে দুৰ্ভোগ ভুগিছে আৰু বহুকেইটা গুৰুত্বপূৰ্ণ কাৰ্যালয় আছে আৰু একাংশ পথচাৰীয়ে আছে। মই তেওঁলোকৰ পৰা জানিব বিচাৰিম, এজন যুৱক আছে মই জানিব বিচাৰিম, আপোনাৰ ওচৰলৈ আহিছোঁ, এই পথটোৰ কাৰণে কেনেকুৱা ধৰণৰ অসুবিধা হৈছে? পথটো বহুত অসুবিধা হৈছে আমাৰ স্থানীয়, আমি মোৰ স্থানীয় ল'ৰা। এফালে আপোনাৰ বহুত এটা ব্যস্ত পথ আমাৰ গহপুৰ মেইন ৰোডৰ মাজে যিটো গৈছে, তাৰ এটা আমি বেলেগ পথ হিচাপে আমি এইটো ব্যৱহাৰ কৰোঁ। গতিকে এই পথটো এফালদি আপোনাৰ গোটেই অফিচ কলনীলৈ এফালেদি যায়, 3-4খন স্কুল আছে, হস্পিটেল আছে, গতিকে এই ৰাস্তাটো বহুত ব্যৱহাৰ হয় আৰু ৰেল ষ্টেচনটো মেইনলি। গতিকে এইফালে বহুত যায় আৰু বৰষুণ নাযাক দিলে এইফালে মানুহ পাৰ হ'ব নোৱাৰে। বানপানীৰ সময়তো বানপানীয়ে, বৰষুণ নাযাক দিলে বোকাৰ কোবত গাড়ী পাৰ কৰিব নোৱাৰি, বহুত অসুবিধা মুঠতে। নিশ্চয়কৈ ক'ব লাগিব যে ইতিমধ্যে ব্যস্ততাপূৰ্ণ এই পথ, ইতিমধ্যে গহপুৰ ৰেলৱে ষ্টেচন ৰোড, শিক্ষা বিভাগৰ কাৰ্যালয়, বন বিভাগৰ কাৰ্যালয়, গুৰুত্বপূৰ্ণ কাৰ্যালয়সমূহ আছে। মই এজন বাইক আৰোহী আছোঁ, মই তেওঁৰ পৰা জানিব বিচাৰিম, কওকচোন কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে আপোনালোকে? এইটোতো আপোনাৰ ৰাস্তাটো সম্পূৰ্ণ খাল, গোটেই খাল হৈ গ'ল, ৰাস্তা পুতিবলৈ নাইয়েই। দুখন গাড়ী যেতিয়া ক্ৰছ হ'ব তেতিয়া আপোনাৰ গোটেই ধূলি হৈ যায় আৰু গাড়ী চলিবলৈ বিৰাট অসুবিধা হয়। বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে আৰু ব্যস্ত পথ, অফিচলৈও যায়, বিভিন্ন অফিচ আছে, হস্পিটেল আছে, এইফালে চিভিল হস্পিটেল গহপুৰ টাউনৰ পৰা অকণমান দূৰ সোমায়। গতিকে সোনকালে যদি বনাই দিয়ে আমাৰ জনসাধাৰণ উপকৃত হ'ব, নহ'লে এই ধূলি খাই খাই মানুহৰ বেমাৰ হ'ব। গতিকে সোনকালে দুৰ্ঘটনা হৈছে স্কুলীয়া ল'ৰা ছোৱালী বিভিন্ন ধৰণৰ আহোঁতে দিগদাৰ হয়, গাড়ী দুখন ক্ৰছ কৰোঁতে জেগা নোপোৱা হয় খোজকাঢ়িবলৈ। গতিকে সোনকালে বনাই দিবলৈ অনুৰোধ জনাইছোঁ। হয়, নিশ্চয়কৈ ক'ব লাগিব যে এই গুৰুত্বপূৰ্ণ পথটো গহপুৰ নগৰৰ 3 নং ৱাৰ্ড চতিয়া চুকত অৱস্থিত আৰু ইতিমধ্যে গড়কাপ্তানি যি বিভাগ আছে, এই গড়কাপ্তানি বিভাগক ইয়াৰ ৰাইজে তথা যাত্ৰীসকলে এইটোৱে অনুৰোধ জনাইছে যে অনাগত দিনত এই পথটো মেৰামতি কৰি যাতায়াতৰ সুচল ব্যৱস্থা কৰি দিয়ে যেন।